আরে খবর মাঝে হজা আরে হুকয় না মেরে তো অতি আরে হুকয় না মেরে তো সখী হবে সরিয়া বন আরে রাম হরি রাম হরি গুণা নিরন্তরে আরে রাম হরি রাম হরি গুণা নিরন্তরে অপূর্ব আমার রাজউদ্যান বিনন্দীয়া প্ৰকৃতিৰ অপৰূপাৰো পৰিস্ফুট হয় এই উদ্যানত চাৰিও দিশে দেখো কেৱল স্নিগ্ধ শ্যামল স্বাসখী বিহগ বিহগী উৰি যায় নীল আকাশত দূৰ দিগন্ত ঠাই অসখী মুগ্ধময় প্ৰকৃতিৰ বিনন্দীয়া ৰূপত সঁচাই পিটুপনে উত্তাৰ ৰূপ পাছে আমাৰ ৰাজকন্যাৰ ৰূপৰ সৈকত সখী কত যে ৰাজকুমাৰ হৈ আছে ব্যাকুল সখী আমাৰ সখীক পত্নী ৰূপে পাবলৈ সখী তোমাৰ আৰু আন কথা নাই এনেহে মুক্ত পৰিৱেশতো কোৱা তুমি সাংসাৰিক বান্ধোনৰ কথা মুক্ত বিসংগৰ দৰে থাকিবৰ মন চাবা নোসোমাও মই সাংসাৰিক বান্ধোনত হয়নে সখী সন্মুখীন হোৱা নাই আমাৰ সখী এতিয়ালৈকে কোনো সুদৰ্শন যুৱকৰ সখী পোৱা নাই তেওঁৰ পৰা তুমি প্ৰেম নিবেদন সখী যিদিনাই দেৱ যেন কুমাৰে দেৱসী প্ৰেমৰ প্ৰস্তাৱ সখী সকলোকে এৰি থৈ সকলা ঘোঁৰাত উঠি গুচি যাব আমাক পঠোৱাই সখী সখী যদি আহে তেনেদিন তোমাকো লগত লৈ যাম মই পাছে এতিয়া যাওঁ বোলা পিতাৰ সমীপেহে কাৰেঙত নেদেখি আমাক পিতা হ'ব চিন্তিত তুমি যোৱা সখী সন্ধ্যাৰ আৰতিৰ বাবে মই কিছু পুষ্প যোগাৰ কৰিম বাৰু সোনকালে আহিবা তুমি
কোৱা নাই সমানে সমানে কৰিবা কাজ হাৰিলে নাহাৰিলে হাৰিলে নাহাৰিলে তেনেকৈ কিবা খা কৈছিল নহয় বহুদিন চৰ্চা কৰা নাই যে ক বুলিব নাজানে ৰত্নাৱলী পঢ়ে আমাক ভুলাবলৈ শাস্ত্ৰজ্ঞ দেখায় কি চাবাই ৰেখ ৰূপ আলিবাটৰ চুৰিয়া ফেৰ ঘৰত আকৌ ঠকুৱা বেৰ হেৰ' মোক জোকাই নলবি কেঁচা বলক জোকাই ল'লে গা হৰা টান এ থ ধুৰা সাপৰ ফুচফুচলে অমুকে নকৰে ভয় এই কথা তই মনত ৰাখিবি যা ৰাজকন্যাক সজাওঁতে তোৰো জবনেই দিব ভাতি শেষত ধোৱা সাপৰ লগতো ৰিজালে মোক পাছে চাই থাকিবি এদিন এই ধোৰা সাপে অজগৰ হৈ তোক ফন দিলি আই সুকন্যা সুকৃতি আৰু সেনাপতি আহা আমি সকলোৱে মৃগয়া যাত্ৰা আৰম্ভ কৰোঁ ভাল পিতা
ৰাজ্যৰ প্ৰায় পতৰেই হৈছে এনে অৱস্থা এয়া কেনেধৰণৰ ৰোগ তই চিন্তা নকৰিবি লিগিৰি এতিয়াই তোক লৈ যাম মই বৈদ্যৰ সমীপে উঠ উঠ লিগিৰি সেনাপতি মহারাজ রাজ্যের প্রজাগণ হঠাতে হয়েছে অসুস্থ এক অচিন ৰোগে দেখা দিছে রাজ্যের সমস্ত প্রজার মহারাজ উক্ত হস্যে বই করা রাজকোষৰ ধন অসুস্থ প্রজার চিকিৎসার ব্যবস্থা করা গৈ ততালিকে ভাল মহারাজ সকলো ব্যবস্থার মই করিম যোগাৰ আচৰিত একে সমস্যা সকলো
নোৱাৰে হে প্ৰভু কিবা বিপদৰ এইয়া হাত জানো নেকি সেই আছিল নিশ্চয় মহৰ্ষি শ্যামল মন্ত্ৰীবৰ মহাৰাজ বুজিলো মহৰ্ষি হৈছে ক্ৰুদ্ধ দিছে অভিশাপ সেয়ে মোৰ ৰাজ্যৰ প্ৰজাগণৰ হৈছে এনে অৱস্থা মই এতিয়াই শ্ৰৱণৰ আশ্ৰমলৈ কৰো যাত্ৰা ক্ষমা বিচাৰি মহৰ্ষিক কৰোগৈ সন্তুষ্ট নাই নাই সুকন্যা এবাৰ নি তোমাক ঠিক কৰিলো ভুল পুনৰবাৰ নকৰো কদাপি থাকা তুমি ৰাজকাৰে গো মহাৰাজ হে প্ৰভু নাজানো কি পাপৰ ফলতে আজি মোৰ এনেকুৱা অৱস্থা নিজেও মই কাকতো হয়তো মই কৰিছিলোঁ পাপ নতো মোৰ ভকতিতে হৈছিল কৃতি যেই নহওকে ভাগ্যৰে লিখন বুলি মই লৈছো মানে কৃপা কৰা প্ৰভু কৃপা কৰা
হাই হাই যি ভাবিছিলো সেয়াই আজি স্বচক্ষে হ'ল প্ৰতিফলিত ঋষিবৰ আমাক ক্ষমা কৰক ঋষিবৰ আমাক ক্ষমা কৰক কোন আপুনি হে ঋষিবৰ মনোনন্দন সজ্জাতিময় ক্ষমিয়োক ঋষিবৰ কৰোঁ প্ৰাৰ্থনা দয়া কৰক ঋষিবৰ কৰক মাৰ্জনা মূৰ্খমতী অল্পমতী অজ্ঞানী যুৱতী অজানিতে কৰে তাই আপোনাৰ দুৰ্গতি ক্ষমা কৰক ঋষিবৰ মূৰ্খমতী অজ্ঞানী মোৰ যি সুকন্যা অজানিতে কৰিলে তাই আপোনাৰ এনে দুৰ্গতি হে ঋষিবৰ কন্যাই কৰা অপৰাধৰ বাবে ক্ষমা প্ৰাৰ্থী আজি মই আপোনাক দিয়া কষ্টৰ ফল আজি ভুগিছে মোৰ প্ৰজাই অচিন ৰোগত আক্ৰান্ত আজি মোৰ সমস্ত প্ৰজা মনোনন্দন সজ্জাতি ঋষিবৰ নকৰিবতো হে ৰাজন ঋষিবৰ দিব্য দৃষ্টিৰে জানিলো মই আপোনাৰ কন্যাই অজ্ঞান বশতহে কৰিলে মোৰ এনেকুৱা অৱস্থা নকৰো ক্ৰোধ মই আপোনাৰ কন্যাৰ প্ৰতি ঋষিবৰ দিয়া নাই মই কোনো অভিশাপ দুখতে বিধাতাই ৰুষ্ট হৈ আপোনাৰ প্ৰজাক দিছে কষ্ট ঋষিবৰ তেন্তে মই কৰিমে প্ৰাৰ্থনা দূৰ হ'ব আপোনাৰ প্ৰজাৰ কষ্ট হে ঋষিবৰ আপুনি মহান কিন্তু ঋষিবৰ আপোনাৰ অৱস্থাই মোক কৰিছে ব্যৰ্থিত প্ৰভুৰে ইচ্ছা ঋষিবৰ নকৰিবতো য'ত বা তপ কৰি লভিছিলো জ্ঞান ঋষিবৰ সাংসাৰিক দায়িত্ব পালনেৰেহে জীৱই পাই পৰিত্ৰাণ কিন্তু বুজিলো মোৰে ভাগ্যত আৰু নাই সাংসাৰিক জীৱন ঋষিবৰ কোন নাৰীয়েনো মোৰ দৰে এক অন্ধ পৃথক তথাপি ৰাজন মই নকৰো আক্ষেপ ঋষিবৰ আপোনাৰ দৰে মহৰ্ষিক যিকোনো নাৰীয়ে স্বামীৰূপে পাবলৈ কৰিব বিয়া ক'বলৈ সহজে ৰাজন ঋষিবৰ সহজে বাস্তৱে অতিকে কঠোৰে কওকচোন ঋষিবৰ কৰিব জানো চেষ্টা আপোনাৰ কন্যাই মোক বিবাহ আৰু পাৰিব জানো আপুনি এৰি দিব আপোনাৰ কন্যাক মোৰ দৰে একে অন্ধ বৃদ্ধলৈ দান মই মোৰ কন্যা চিন্তিত হৈছে ৰাজন ঋষিবৰ যুক্তিৰ খাতিৰতহে কলো কথাষাৰ ঋষিবৰ কোন পিতৃয়েনো একে অন্ধ বৃদ্ধলৈ
নিশে কন্যাকে করিব অর্পণে যাওকে ৰাজনে আমাৰ বাবে নকৰিব মহৰ্ষি কন্যাৰ লগত মই এই সন্দৰ্ভত কৰিম আলোচনা এতিয়া আমাক আজ্ঞা দিয়ক যাওকে ৰাজনে যাওকে কন্যাৰ লগতে কৰিব আলোচনা দেখা যাওক সময়ে দিব ইয়াৰে সত্যকে উত্তৰে প্ৰভু তোমাৰ আৰাধনাৰ সময় হৈছে যাও মই যে পাও গোটাই লৈ তোমাকে কৰোঁগৈ আৰাধনা ওম নমো ভগৱতে বাসুদেৱায় ওম নমো ভগৱতে বাসুদেৱায় ওম নমো ভগৱতে বাসুদেৱায় রক্ষা করা রক্ষা করা রক্ষা করা মোৰ বাপে আজি প্ৰজাগণে পাইছে কষ্ট কিয় বাৰু মই শুনা নাছিলো সখী সুকৃতিৰ কথা পিতা কি হৈছে আপোনাৰ মহৰ্ষি মংগল নে ক্ৰোধান্বিত নেকি তেখেত আমাৰ ওপৰত নে ক্ৰুদ্ধ হৈ মহৰ্ষিয়ে মোকেই দিছে কিবা অভিশাপ অভিশাপ দিয়া হলে আছিল ভাল যি প্ৰস্তাৱ আজি পালো সেই অভিশাপতকৈও ভয়ংকৰ পিতা কি প্ৰস্তাৱ পিতা কিয় ইমান আপুনি হৈছে উত্তাৱল কি কমাই সুস্থ নহয় মহৰ্ষি সিদিনাৰ ঘটনাত তেখেতে হেৰুৱালে দৃষ্টিশক্তি বৃদ্ধ শৱন আজি দুৰ্দশাগ্ৰস্ত সহায়ৰ অৰ্থে লাগে তেখেতক এগৰাকী ভাৰ্যা শৱনৰ দৰে মহৰ্ষিক শুশ্ৰূষা কৰাটো জানো এগৰাকী নাৰীৰ বাবে নহ'ব পৰম ভাগ্য সেই দায়িত্ব জানো মই নোৱাৰিম কৰিব পালন কি কৈছা এয়া তুমি শৱন এতিয়া নহয় তৰুণ শীৰ্ণ দেহ শুক্ল কেশেৰে শৱন এতিয়া বৃদ্ধ তাতে অন্ধ তেনে অৱস্থাত তুমি প্ৰতিবৰণ কৰিবা শৱনক নাই অসম্ভৱ সজত নাপালিতা মোৰ আলাসৰ কন্যাক কদাপি নকৰো প্ৰদান এক অন্ধবিদ্ধ অপৰাধ কৰিছো মই কন্যা মহৰ্ষিক অন্ধত্ব প্ৰদান কৰিলো মই গতিকে পিতা স্বামীৰ ৰূপে বৰণ কৰি তেখেতক প্ৰায়শ্চিত্ত কৰিম নিজকে মই মোৰে কাৰ্যৰ দ্বাৰা ৰাজ্যৰ প্ৰজাগণো হ'ব সুস্থ ললো স্থিৰপদ তেখেতকে স্বামী ৰূপে মই কৰিম বৰণ তুমি মোক বাধা নিদিবা পিতা পিতা হয় মই তোমাৰ কোন পিতাই নিজৰ আলাসৰ কন্যা এক অন্ধবিদ্ধৰ হাতত কৰিব অৰ্পণ নাই এই অসম্ভৱ পাওক প্ৰজাই কষ্ট পাওক মহৰ্ষিয়ে কষ্ট তথাপি মই মোৰ কন্যাক অচুৰ সাগৰত ডুবাই
কদাপি নকৰো অৰ্পণ মহৰ্ষি শ্ৰৱণ বেজাৰ নকৰিব পিতা অ কন্যা ভগৱন্তৰ ইচ্ছা বুলি মোৰে সিদ্ধান্ত আপুনিও দিয়ক সন্মতি কন্যা মোৰ বাবে আপুনি অলপো চিন্তা নকৰিব পিতা কন্যা। মই আপোনাক বৰ ভাল ধন্য ধন্য আই সুকন্যা নাম তোমাৰ হ'ল সাৰ্থক পিতাৰ বাবে প্ৰজাৰ বাবে আঁকোৱালি লৈছা তুমি বনবাসী জীৱন তোমাৰ দৰে কন্যাৰ পিতা হ'বলৈ পাই ধন্য মানিছো মই আহা আহাই যাওঁ আমি মহৰ্ষি শ্ৰৱণৰ আশ্ৰমে মৰতত আমাৰ ভক্তৰ ওপৰত বাঢ়ি আহিছে অসুৰৰ তাণ্ডৱ তথাপি বিচলিত হোৱা নাই আমাৰ ভক্তগণ কতজনে দিছে প্ৰাণাহুতি নিজ ধৰ্ম নিজ কৰ্তব্যত অটল থাকি ধন্য ধন্য ভক্তগণ তোমালোকৰ এই ত্যাগ নাযায় অথলে বৈকুণ্ঠত তোমালোকে পাবা স্থান সৰ্বধৰ্মান পৰিত্যাজ্য মামেকং শৰণং ব্ৰজ অহং ত্বাং সৰ্বপাপেভ্যো মোক্ষয়িষ্যামি মা শুচঃ। হে দয়াময় দয়াৰ কাকৰ দয়া কৰক আমাক হে কৃপা কৰক আমাক দীনমণিৰ তনয় অশ্বিনী কুমাৰ দয় প্ৰভু উঠা ভক্ত হওক কোৱাচোন কি দুখে দগ্ধ আজি তোমালোকৰ হৃদয় হে প্ৰভু সৰ্বজ্ঞ হৈ উঠিছে আপুনি আমাৰ ব্যথা কি দুখ আমাৰ স্বৰ্গত থাকিও নাপাম নেকি আমি অন্য দেৱৰ দৰে দেৱত্ব তিৰস্কাৰ কৰে দেৱ সমাজে আমাক হৃদা কৰে আমাক নিজভাৱে চদম পুলি বৈত্য বুলি দেৱতাই আমাক নিদিয়ে সমস্থান যজ্ঞৰ ফল প্ৰাপ্তিৰ পৰাও বঞ্চিত আমি আমাৰ প্ৰতি এনে অবিচাৰ কিয় প্ৰভু নহ'ব নেকি আমাৰ দেৱত্ব প্ৰাপ্তি দেৱত্ব প্ৰাপ্তিয়ে যদি একান্ত বাঞ্ছা তোমালোকৰ প্ৰভু তেন্তে আমাৰ সমীপে অহাৰ নাই প্ৰয়োজন প্ৰভু মৰ্ত্যৰ তপস্যা পূৰ্ণ কৰিব পাৰিব তোমালোকৰ মনৰ অভিলাষ যদি বিচাৰা মুক্তি মৰ্ত্যৰ তপস্যা পূৰ্ণ কৰিব আমাৰ অভিলাষ কওক প্ৰভু কোনখাই মহান তপস্যী ভৃগুনন্দন মহান তপস্যী তেওঁ মহৰ্ষি শ্ৰৱণ অৱশ্যে যদি তোমালোকে বিচাৰা প্ৰভু এতিয়াই যাম আমি তেখেতৰ সমীপে নহয় দস্ত প্ৰভু আৰু কিছু সময় কৰা অপেক্ষা যথাসময়ত যাবা তোমালোক শ্ৰৱণৰ ভাল প্ৰভু এতিয়া আমি বিদায়কে মাগো জয় শ্ৰী হৰিৰ জয় জয় শ্ৰী হৰিৰ জয় জয় শ্ৰী হৰিৰ জয় দেৱতাই নেৰে কদাপি দেৱৰ চৰিত্ৰ ৰজগুণী দেৱতাই নিবিচাৰে মুক্তি অশ্বিনী কুমাৰেও বিচাৰে কেৱল দেৱত্ব প্ৰাপ্তি যি নহওক
ভক্তৰ মনোবাঞ্ছা আমিও কৰোঁ পূৰণ দেৱেন্দ্ৰৰ দৰ্পও চবনে কৰিব শৰণ যাওঁ যাওঁ ভাবে আমি নিষ্কৰ্তব্যত ওম নমো ভাগৱতে বাসুদেৱায় ওম নমো ভাগৱতে বাসুদেৱায় ওম নমো ভাগৱতে বাসুদেৱায় প্ৰণাম ঋষিবৰ মনোনন্দন শয্যাটিৰ সেৱা গ্ৰহণ কৰ পুনৰ কিয় আহিলে ৰাজন ঋষিবৰ মই আজি অহা নাই অকলে সুকন্যাও আহিছে মোৰ সংগে একৈ ৰাজন সুকন্যা স্বয়ং আহিছে আপোনাৰ লগত কিন্তু কিয় ঋষিবৰ মোৰ কন্যা আহিছে আশ্ৰমী সাজন আপুনি ভাৰ্যাৰূপে ৰাজনে এইয়া উচিত কাৰ্য কৰা নাই আপুনি ঋষিবৰ কন্যাৰ ইচ্ছাকে দিব লাগে সন্মান আপুনি কেৱল এওঁৰ জন্মদাতাহে ঋষিবৰ কন্যাৰ জীৱন ধ্বংস কৰাৰ আপোনাৰ নাই অধিকাৰ নহয় ঋষিবৰ পিতাক নিদিব দুখ নিজ ইচ্ছাৰে নিজ সিদ্ধান্তৰে আহিছোঁ মই সুকন্যা ঋষিবৰ এই অন্ধ পিত্ত কাটি পুতৌ কৰি নকৰিবা আৰু পঢ়া ঋষিবৰ আৰু দুখ নিদিব মোৰ অন্তৰত হে ঋষিবৰ মোৰ দুখে আপুনি লভিলে অন্ধত্ব কৃপা কৰক দিয়ক মোক আজি সুযোগ প্ৰায়শ্চিত্তৰ তব ভাগ্যৰূপে মোক লগ আদৰি এয়া তুমি কি কন্যা ঋষিবৰ তুমি হৈছা উদিত সূৰ্যৰ দৰে অতি ভিন্ন যৌৱনা আৰু মই অস্তগামী সূৰ্যৰ দৰে মৃত্যুমুখী এক বৃদ্ধ তাতে অন্ধ কেনেকৈ সুখী হবা তুমি মোৰ লগত মোৰ বাবে আপুনি হেৰুৱালে দৃষ্টিশক্তি সেয়েহে মই হ'ব খোজো এতিয়া আপোনাৰ দৃষ্টি নাই, নাই। অন্তৰত বহুৱাই লৈছো স্বামীৰূপে আপোনাৰ মূৰ্তি পকা খৰা পাতকে সেউজী ফুলেৰে বোলাবলৈ বৃথা চেষ্টা নকৰিবা সুকন্যা নহয় ঋষিবৰ প্ৰেম শ্ৰদ্ধা সেৱা শুশ্ৰূষা হৈছে স্বৰ্গীয় বিষয় বাসনা হৈছে গৌণ দয়া কৰি আপোনাক শুশ্ৰূষা কৰাৰ মোক দিয়ক সুযোগ ধন্য সুকন্যা তোমাৰ বাণীয়ে আজি সন্তোষিত কৰিলে মোক ৰাজনে ঋষিবৰ আপোনাৰ কন্যা সঁচাই গুণৱতী এনে নাৰীকে পত্নী ৰূপে পাই মই হমে ধন্য সুকন্যা ঋষিবৰ ভগৱন্তৰ আশীষ লৈ সাক্ষী কৰি জগতৰ যত জীৱগণ তোমাকে মই পত্নী ৰূপে কৰিলো গ্ৰহণ ধন্যবাদ ঋষিবৰ আলাসৰ কন্যা কাজী সপিলো আপোনাক যদি তাই কৰে কিবা অপৰাধ অবোধ বুলি অজ্ঞানী বুলি কৰিব ক্ষমা তাই সুকন্যা পিতা
ঋষিবৰৰ আজিৰ পৰা তই নবিজত বেজাৰি কিয় কৰিছ আই মিলনৰ এই শুভ মুহূৰ্তত তোৰ বিষাদৰ চকুলোৱে এই শুভক্ষণে বেদনাময় কৰি নুতুলিবি উচ্চবংকৰ দুহিতা তই উচ্চাকাংক্ষা হৃদয়ত ৰাখি স্বামীৰ অনুগামী হৈ সহ্যতিৰ তই মহাবি সন্মান এই শুভক্ষণত তোক দিবলৈ মোৰ একোৱেই নাই মাত্ৰ উজাৰি দিছো আশীৰ্বাদ যেনে প্ৰতিজ্ঞা তই হৰ গৌৰী বসতি হওঁ তহঁতৰ নাকান্দিবা সুকন্যা নাৰী হৈ জন্মিছা যেতিয়া পিতৃগৃহ এদিন ত্যাগ কৰি স্বামীগৃহক ল'ব লাগিব আঁকোৱালি ওচৰতে দেখিছানে আছে আমাৰ আশ্ৰমৰ কুটিৰ বলা যাও কুটিৰলৈ শ্ৰৱণৰ আশ্ৰম আৰু কৌৱা চোৱা শ্ৰৱণ পত্নী সুকন্যা আহিব লাগিছে এইদিকে সঁচাই অপৰূপা শ্ৰৱণ পত্নী সুকন্যা বনা না সত্য আমিও শ্ৰৱণৰ পত্ৰিকাকে যাওঁ বাবুৱাই কোন আপোনালোক কিয় মোৰ বাট ধৰিছে আগুচি নাজানে নেকি মই মহৰ্ষি শ্ৰৱণৰ পত্নী জানো দেৱী সেইতো আহিছো তোমাৰ সমীপে মোক বাট এৰি দিয়ক স্বামীদেৱ আছে অকলে কুটিৰত মোলৈ কৰিছে অপেক্ষা দেৱী কিয় যাব লাগে সেই জীৰ্ণ শীৰ্ণ বৃদ্ধৰ কাষলৈ তাতে তেওঁ আকৌ অন্ধ দেৱী ত্যাগ কৰা বৃদ্ধক কে দিব পাৰিছে তোমাক সেই বৃদ্ধকলে পৰে তাৰ পৰিৱৰ্তে আমাৰ দৰে কুঠামু যৌৱনক কৰা গ্ৰহণ জীৱন ধন্য হ'ব তোমাৰ স্বামীৰ বিৰুদ্ধে কোনো কটু বাক্য নকৰিব প্ৰয়োগ নোৱাৰো সহিব মই প্ৰতিনিন্দা অধম বৰ্বৰ প্ৰতিব্ৰতা নাৰীক দিছ তহঁতে অশ্লীল প্ৰস্তাৱ যদি মই সৎভাৱে নিস্বাৰ্থভাৱে প্ৰতিসেৱা কৰি আৰ্জিছো পুণ্য তেন্তে সেই পুণ্যৰে আজি মই তহঁতক দিম অভিশাপ নাই দেৱী নিদিব অভিশাপ ক্ষমা কৰক দেৱী আমাৰ অপৰাধ আপুনি কৰক প্ৰাৰ্থনা আপুনি মহান আপুনি প্ৰতিব্ৰতা নাৰী সুকন্যা আপোনাৰ চৰণত আমি কৰো প্ৰণিপাত হে দেৱী আমি হলো মহামূৰ্খ অশ্বিনী কুমাৰ পলোভিত কৰি আপোনাক কৰিব ওলাইছিলো আমি আমাৰ স্বাৰ্থ পূৰণ আমাক ক্ষমা কৰক দেৱী ক্ষমা কৰক হে দেৱ নুবুজিলো আমি আপোনাৰ বচন দেৱী মহৰ্ষি দুখে আমাৰ হৃদয়তো দিছে দুখ দেৱমত্য আমি কৰিব পাৰিম আমি মহৰ্ষিক যৌৱন প্ৰদান অ দেৱী অন্ধত্ব কৰিব পাৰিম তো যৌৱন প্ৰদান অন্ধত্ব দূৰ
নাই নাই এই কেনেদৰে সম্ভৱ হ'ব সকলো সম্ভৱ হ'ব পাৰে দেৱী মহৰীকে হয়তো নকৰিব পাৰে গ্ৰহণ আমাৰ প্ৰস্তাৱ যদি আপুনি কৰে অনুৰোধ নিশ্চয় মহৰীকে নকৰক ৰাজ্য কিন্তু কেনেদৰে মই সকলো এতিয়া আপোনাৰ ওপৰত দেৱী আমি বাৰু এতিয়া মাগো বিদায় কিন্তু দেৱী পুনশ্চ কওঁ সকলো এতিয়া আপোনাৰ হাততে এয়া কেনে প্ৰস্তাৱ সম্ভৱ হ'লেও মই ঋষিবৰক নাই স্বামীৰ বৃদ্ধ ৰূপকে অন্তৰত স্থাপন কৰি মই হৈছিলো বিবাহ কৈছিলো বিষয় হোক গৌণ বুলি এতিয়া আকৌ কোন মুখে কওঁ স্বামীৰ যৌৱনৰ কথা নাই নোৱাৰিম ক'ব কি ভাবিব স্বামীয়ে মোক কৃপা কৰিবা প্ৰভু নমো প্ৰভু ভগৱন্ত গৰুৰ বাহন সন্তক পালন কৰ্তা দেৱনাৰায়ণ কৃপা কৰা চক্ৰপাণি কৰিছো মিনতি তোমাৰ চৰণে মোৰ থাকো কভকতি ক্ষমা কৰিব পলম হ'ল আজি মোৰ তব শুশ্ৰূষাত আহা প্ৰিয়ে চিন্তান্বিত যেন লাগিছে তোমাক কি হৈছে তোমাৰ নাই একো হোৱা নাই মোৰ প্ৰিয়ে দৃষ্টি নাথাকিলেও অন্তৰে অনুভৱ কৰিব পাৰো তোমাৰ প্ৰতিটো কাৰ্য অৱশ্যে তোৰ নকৰো মই ইচ্ছা নাই যদি তোমাৰ কিয় কয় তেনেকৈ পাইছিলো লগ মই আজি দেৱবৈদ্য অশ্বিনী কুমাৰক দিছে তেওঁলোকে আচৰিত প্ৰস্তাৱ অশ্বিনী কুমাৰে কি আচৰিত প্ৰস্তাৱ দিলে তোমাকে দেৱবৈদ্যই কৰিব পাৰিব তেওঁলোকে দুই আপোনাৰ অন্তত কি মোৰে অন্তত কৰিব দৌৰে পুনৰে দেখিমে ভগৱন্তৰে বিনন্দীয়া সৃষ্টি প্ৰভু আৰু দিছে প্ৰস্তাৱ আপোনাক দেৱী আপোনাক নাচ দিব পাৰিব দেৱী দিব পাৰিব কি দিব পাৰিব যৌৱন কি কলা প্ৰিয়ে যৌৱনে প্ৰাপ্ত কৰিব মোক কি শুনিলো প্ৰিয়ে গ্ৰহণ কৰিলানে তুমি তেওঁলোকৰ এই প্ৰস্তাৱ মই নাচ কোৱা প্ৰিয়ে গ্ৰহণ কৰিলানে তুমি দেৱবৈদ্যৰ প্ৰস্তাৱ প্ৰণাম ঋষিবৰ অশ্বিনী কুমাৰৰ সেৱা গ্ৰহণ কৰক অশ্বিনী কুমাৰ হে দেৱতই ঋষিবৰ এইদৰে ধন্যবাদ দিম আপোনাক হ'ব তেন্তে ঋষিবৰ আমাৰ উপচাৰ গ্ৰহণ কৰাত আপোনাৰ নাই আপত্তি কিয় কৰিম আপত্তি
যদিও বা তপস্যা আমিও তো দেশে মগহেৰে কহা বুঝিলো প্রভু সকলো তোমাৰে কৃপা তুমি পঠাইছা দেৱকে আমাৰ সমীপে ঋষিবন অনুমতি পালো যেতিয়া আপোনাৰ উপচাৰণি কৰিম আৰম্ভ সেইহেতু আপুনি বলক আমাৰ সঙ্গে হ্ৰদৰ পাৰলৈ কিয় যাব স্বামী হ্ৰদৰ পাৰলৈ দেৱ ইয়াতে জানো উপচাৰ নহয় সম্ভৱ প্ৰিয়ে কিয় কৰিছা তুমি ভয় নকৰিবা প্ৰিয়ে দেৱবৈদ্যৰ ওপৰত ৰাখা বিশ্বাস ভগৱন্তৰ ওপৰত ৰাখা বিশ্বাস একো অনিষ্ট নহয় আমাৰ চিন্তা নকৰিব দেৱী আমাৰ ওপৰত আপুনি ৰাখক বিশ্বাস ঋষিবৰ আৰু নকৰো পলম আহক আপুনি আমাৰ সঙ্গে বলক দেৱ যাওক স্বামী আচৰিত হলো আজি স্বামীৰ আচৰণত যৌৱন প্ৰাপ্তিৰ বাবে স্বামীৰ হৃদয়তো জাগে ইমান হাবিয়া কিয় স্বামীক দিওঁতো আমিও বিচাৰো স্বামীৰ যৌৱন ৰূপ হে প্ৰভু কৃপা কৰিবা স্বামী যাওঁ কৰো অপেক্ষা স্বামীৰ নৱৰূপ দৰ্শনলৈ আমাৰ আঁচনি হৈছে সফল খোৱা নাই মত্যত বিষ্ণু পূজা তথা দেৱ পূজা চাৰিওদিশে আজি অসুৰৰ জয়গান আৰু সৰকত হৈছে দেৱতাৰ কম্পমান ত্ৰিভুৱন কম্পিত অতি আমাৰ নামত তেনেস্থলতে কোন মূৰ্খই কৰিব দেৱ পূজা তথা বিষ্ণু পূজা যি কৰিছিল তাকো আমি কৰিলো নিধন এতিয়া মাথো আকাশে বতাহে আমাৰ এই জয়গান সেনাপতি কিয় আহিছা তুমি উত্তাল হৈ অগ্ৰেশ্বৰ মনোনন্দন সত্যতে আপোনাৰ আদেশ অমান্য কৰি আয়োজন কৰিব খোজে দেৱযজ্ঞ মনুষ্যই একে সামান্য মনুষ্যৰ ইমান হাওক মোৰ আদেশ কৰিছে অমান্য সত্যতে তোৰ ইমান হাওক দাদা সত্যতেৰ দম্ভ ধলিৰ লগত মিলাই দিম আদেশ কৰা আজি যুদ্ধ যাত্ৰা কৰোৱাই যাম সত্যতে ঘৃতা হুতে ঢালিলি তই মোৰে দক্ত হিয়াত কানক তই দিলি নিমন্ত্ৰণ দেৱ যজ্ঞ পাতি সেনাগণ উচ্চগিৰি চূৰ্ণ কৰি গভীৰ গব্বৰ পূৰ্ণ কৰি সত্যতেৰ ৰাজ্যলৈ কৰো যুদ্ধ যাত্ৰা জয় অগ্ৰেশ্বৰ কালদম্ভাৰ জয় জয় অগ্ৰেশ্বৰ কালদম্ভাৰ জয় জয় অগ্ৰেশ্বৰ কালদম্ভাৰ জয় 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 ৰণহে তুচনি যাই অসুৰ দুৰ্জন তলবল ঘৰে ধৰা কম্পে ঘৰে ঘৰা তলবল ঘৰে
নাৰী অসুৰৰ আক্ৰমণ আমি কৰিম প্ৰতিৰোধ জয় অসুৰেশ্বৰ কালদম্ভাৰ জয় অসুৰেশ্বৰ কালদম্ভাৰ জয় অসুৰেশ্বৰ কালদম্ভাৰ অধম অসুৰ কিয় কৰ তহঁতে আমাৰ ৰাজ্য আক্ৰমণ দুৰাচাৰী মনুষ্য মোৰ নিৰ্দেশতে বন্ধ দলত আজি দেৱযজ্ঞ তেনেস্থলত আদেশ অমান্য কৰি এই কালদম্ভাৰ কিয় আয়োজন কৰ তই দেৱযজ্ঞ পূজা হৰি পূজা বন্ধ কৰিবলৈ কোনে দিলে তোক অধিকাৰ হৰি বিমুখ পাখণ্ড আজি তই পাবি উচিত দণ্ড শিগালৰ মুখত শুনো সিংহৰ গৰ্জন দেখো বাৰু কোনে কৰে আজি তাৰ বিনাশ সেনাগণ আক্ৰমণ কৰা সাৱধান কালদম্ভা কৰি যজ্ঞৰ বিৰোধিতা মৰঞ্চ পালি তই নিজৰ বাবে কালদম্ভাময় জগতৰ ত্ৰাস দেখো বাৰু কোনে কৰে আজি কাৰ বিনাশ অধৰ্মীৰ শেষ পৰিণতি তোৰ দৰে হয় কিয় ঘূৰি অহা নাই স্বামী নাজানো কিয় মোৰ অন্তৰ আত্মা তুৰুকৈ কঁপিব ধৰিছে
নৱ যৌৱন এয়া জানো সম্ভৱ নহয়তো এয়া চালনা দেৱৰ স্বামী বাৰু মোৰ আছে নে কুশলে স্বামী মোৰ সেৱা কৰক গ্ৰহণ উঠা প্ৰিয়ে ধন্য ধন্য সুকন্যা মোৰ এই নব্য ৰূপটো তুমি সহজেই চিনিব পাৰিলা প্ৰতিব্ৰত নাৰীৰ বাবে সকলো সম্ভৱ প্ৰমাণ কৰিলে আজি দেৱী সুকন্যাই হে অশ্বিনী কুমাৰদ্বয় ঋষিবৰ আপোনাৰ খবৰ কৃপাতে পালো আমি নতুন জীৱন কওক দেৱ কেইদি পুজিমে আপোনাৰ খবৰ এই দিন হে ঋষিবৰ এটাই কামনা আমাৰ দেৱ সমাজে আমাক নিদিয়ে সমস্থান যজ্ঞৰ পুণ্য লভাৰ পৰাও বঞ্চিত আমি কিবা কৰি অন্য দেৱৰ দৰে দেৱত্ৰা আমাক কৰক প্ৰদান হে দেৱদ্বয় দিলো প্ৰতিশ্ৰুতি যেতিয়াই পাওঁ সুযোগ যজ্ঞৰ ভোগ আপোনাক হ'বলৈকো আমি কৰিম অৰ্পণ দেৱত্ব প্ৰদানৰ বাবে সৰ্বতো প্ৰকাৰে আমি কৰিম চেষ্টা কৃতাৰ্থ হম ঋষিবৰ কৃতাৰ্থ হম আমি ঋষিবৰ আমি এতিয়া বিদায়কে মাগো যাওক দেৱদ্বয় প্ৰিয়ে স্বামী নাছিলো এবাৰো ভবা এই জীৱনত তোমাকে এই দুই নয়নে দৰ্শন কৰিম বুলি লৈ ফুৰিছিলো মনৰ মাজত যি ৰূপ তোমাৰ তাতোকৈ তুমি শতগুণে অপৰূপা ম্লানে পৰিব তোমাৰ ৰূপৰ আগতে সৰগৰে চন্দ্ৰমা চাই লওঁ তোমাকে নয়নে ভৰা কি কয় স্বামী বাৰু কোৱাচোন প্ৰিয় এইদৰে চিনাক্ত কৰিলা আমাক নয়নে নকয় কেতিয়াও মিথ্যা আপোনাৰ নয়নত প্ৰকাশিত সঁচা প্ৰেমে দিলে মোক সন্ধান প্ৰিয়ে সুকন্যা সাৱধান পিতা বুলি তই মোক নকৰিবি সম্বোধন এনে দৃশ্য দেখাৰ পূৰ্বে মই অন্ধ নহলো কিয় মোৰ বিশ্বাস মোৰ ৰাস্তা তই আজি কৰি দিলি চুৰমাৰ ভবা নাছিল মই তোক এনে কুচৰিত্ৰৰ বুলি নিঃস্বামীক কেৰি প্ৰেমালাপ কৰিছ তই অন্য যুৱকৰ লগত নহয় পিতা আপুনি মোক ভুল বুজিছে ভুল বুজিছো নিজ দৃষ্টিৰে দেখিলো মই নিজ কৰ্ণই শুনিলো মই তোৰ দৰে কন্যা জীয়াই থকাতকৈ সুকন্যাই কোনো ভুল কৰা নাই সুকন্যাই কোনো পাপ কৰা নাই কোনো পৰপুৰুষৰ লগতে কৰা নাই প্ৰেমালাপ কৰিছে নিজ স্বামী শ্ৰৱণৰ লগতে আমি এই শ্ৰৱণে ৰাজন নহয় মূৰ্খ মই ৰাজন ক'ত সেই বৃদ্ধ শ্ৰৱণ আৰু কি এয়া ৰূপহ যুৱক বুজিছো হত্যা কৰিছ বলক দুয়ো অধৰ্মীয়ে পাতিছ ইয়াত যৌৱনৰ বেহা নহয় ৰাজন বিশ্বাস কৰক আমি এই শ্ৰৱণ অশ্বিনী কুমাৰৰ কৃপাত লভিলো নৱজীৱন বৃদ্ধই পাব পাৰে নৱযৌৱন অসম্ভৱ কথা নকবি নাই নতু ৰাজনে মোকে বিশ্বাস নললেও আপোনাৰ কন্যাকে নকৰিব সন্দেহ পতিব্ৰতা নাৰীয়ে শুনক ৰাজন সত্য কি মিথ্যা কি চিনিলো আজি নাছিলো ভবা মোৰ কন্যাই যে ব্যভিচাৰিণী নহয়
জিয়ৰী আৰে সাক্ষী আছে চন্দ্ৰ ৰাজন সুকন্যাই কোনো ভুল কৰা নাই সঁচায়েও মোহনীৰ শ্ৰৱণ অশ্বিনী কুমাৰৰ প্ৰচেষ্টাত পালে নতুন জীৱন সুকন্যাৰ দৰে প্ৰতিভা নাৰীক অকাৰণে নকৰিব দশ পুত্ৰ এক কন্যা সম দশ কন্যা এক বৃক্ষ সম প্ৰমাণ কৰিলে আজি সুকন্যাই চোৱা জগতবাসী পুত্ৰ পুত্ৰ বুলি হোৱা সময়তে আৰু কন্যাক কৰা পঢ়েলা কিন্তু সুকন্যাৰ দৰে কন্যাই গৌৰৱ বঢ়াইছে আজি পিতৃকুলৰ ৰাজন এ আনন্দৰ সময় আনন্দৰ সময় সুকন্যা আই মোৰ চেনেহৰ জি তোৰ দৰে কন্যাক তোৰ দৰে সতী নাৰীক নিচিনিলো মই চাইকক দৃষ্টিকে সঁচাবলৈ মানি তোক মই কৰিলো সন্দেহ কতো বাক্যৰে তোক কৰিলো নিন্দা পিতা হব মই তোৰ নহয় যোগ্য নকবা পিতা নহয় নিন্দা স্নেহ তোমাৰ কন্যাৰ প্ৰতি যে সুকন্যা ল'ব লাগে যদি পুনৰ জনম এই ভাৰতে জন্মে জন্মান্তৰে তোকেই যেন পাওঁ কন্যা ৰূপে হে ঋষিবৰ নিচিনি আপোনাকো কৰিলো দুৰ্ব্যৱহাৰ সৰ্বদুখ মোৰ গোলক মাৰ্জনা এয়া কি কৰিছে ৰাজন ঋষিবৰ সম্পৰ্কত আপোনাৰ জোৱাই মই ঋষিবৰ ক্ষমা বিচাৰি মোক নকৰিব লজ্জিত পাছে জানিব পাৰোনে আপোনাৰ আগমনৰ কাৰণ জগতৰ কল্যাণৰ অৰ্থে আয়োজন কৰি এক দেৱযজ্ঞৰ আহিছিলোঁ আমি তপস্যমে ভাগ্যবলে দেৱৰ্ষিৰো লোভিলো সাক্ষাৎ দেৱৰ্ষি দয়া কৰি যজ্ঞত উপস্থিত থাকি আমাক কৰেছেন কি তথ্য নিশ্চয় ৰাজন সকলো ভগৱন্তৰে পাছে এতিয়া আমি বিদায় সহজে কি পালো গুণক এ প্ৰকাশিয়ে এ ধৰিয়া চাহৰি ভকত এ বছল নাম এ ধেনু যে নমতে বছক
জনে একে মহতে কাৰ্য কৰিবলৈ লৈছে আপুনি মহৰ্ষি গুণীজনৰ পৰামৰ্শত আপোনাকেই দিব বিচাৰো যজ্ঞৰ যজমানৰ দায়িত্ব গধুৰে দায়িত্ব দিলে ৰাজন তথাপি প্ৰভুৰে ইচ্ছা বুলি আপোনাৰ এই প্ৰস্তাৱ সাজৰেৰে কৰিলো গ্ৰহণ ধন্যবাদ এপশেষ পাছতেই আৰম্ভ হ'ব যজ্ঞ আই সুকন্যা সহিতে উপস্থিত থাকিব যজ্ঞস্থলী নিশ্চয় ৰাজন সময়ত আমি সংগই উপস্থিত তেন্তে এতিয়া মই বিদায়হে মাগো বলা প্ৰিয়ে আমিও যাওঁ খন্তেকে বিশ্ৰামৰ হেতু বলক স্বামী সন্দেহ জাগিছে মোৰ সত্যতিৰ যজ্ঞক লৈ সন্দেহ বাঢ়িছে মোৰ চবৰৰ যজমানী আৰু অশ্বিনী কুমাৰৰ দেৱত্ব প্ৰাপ্তিৰ আবিয়াসক লৈ নাই নাই যিমানেই চেষ্টা নকৰক লাগিলে অশ্বিনী কুমাৰে নাপায় দেৱত্ব বৈদ্যৰূপে পৰিচিত বৈদ্যৰ মৰ্যাদাই সিহঁতৰ যোগ্য দেৱেন্দ্ৰময় সংকল্প মোৰ অলৰ অচৰ হাকুতে দেৱেন্দ্ৰ স্বপ্ন হৈ ৰব অশ্বিনী কুমাৰৰ দেৱত্ব প্ৰাপ্তি মন্ত্ৰীবৰ মহাৰাজ যজ্ঞৰ ক্ষণ সমাগত নিমন্ত্ৰিত অতিথিসকলক আদৰ সম্ভাষণৰ ব্যৱস্থা কৰা হৈছেনে চিন্তা নকৰিব মহাৰাজ সেনাপতিসহ যুৱৰাজগণে নিমন্ত্ৰিত অতিথিগণক আদৰ সম্ভাষণেৰে কৰাইছে আপ্যায়ন উত্তম অতি উত্তম আহিব ধৰিছে অতিথিগণ সৌৱা দেৱৰ্ষি নাৰদৰ ঘটিছে আগমন আহক দেৱৰ্ষি আপোনাৰ আগমনে পবিত্ৰ কৰিলে আজি যজ্ঞস্থলী আহক ঋষিবৰ এই আসন গ্ৰহণ কৰক পাছে মোৰ চেনেহৰ যি সুকন্যা ক'ত ৰাজনে পিতৃগৃহত যজ্ঞানুষ্ঠান আৰু কন্যা অনুপস্থিত থকাটো জানো সম্ভৱ সুকন্যা গৈছে অন্তঃপুৰে মাতৃ আৰু সখীগণৰ সাক্ষাতৰ হেতু হে নিমন্ত্ৰিত অতিথিগণ ধন্য কৰিলে আপোনাৰ হবে আমাৰ জীৱন হে পূজ্যগণ জগত কল্যাণৰ হেতু আয়োজন কৰা এই যজ্ঞৰ যজমানৰ দায়িত্ব ভৃগুনন্দন মহৰ্ষি শ্ৰৱণক অৰ্পণ কৰিল উত্তম সিদ্ধান্ত ৰাজন ভৃগুনন্দনের যোগ্য এই যজ্ঞৰ বাবে তেন্তে ভগৱন্ত ৰাশিক লৈ আমি যজ্ঞৰ পূৰ্ণাহুতি কৰোঁ আৰম্ভ ধীৰা দেৱ
দেখো দেখো হরিব জনে ঈশ্বৰৰ দিনা নিৰন্তৰে নৰে ডাকি হৰি গুণা নিৰন্তৰে নৰে ডাকি হৰি গুণা। হে নারায়ণ, হে মহেশ্বর, হে ব্রহ্মদেব, হে গণেশ, হে অগ্নি আদি দেবগণ আৰু হে অশ্বিনী কুমাৰ তই আপোনাৰ সভাকে এই ভিগুনন্দন শ্ৰৱণে যজ্ঞৰ ভোগী কৰিলো অৰ্পণ। শ্রবণ অবধানী শ্রবণ কি কার্য করিলি তই দিলি অশ্বিনী কুমারক যজ্ঞর ভাগ নাজানো নাকি তই ভাবে জন্ম সিহত বৈদ্য সিহত দেবতার পদমর্যাদা নাই সিহতৰ ভাগ্য তেনেস্থল কি যুক্তিৰে কি সাহসেৰে বৈঠক দিলে দেৱ মৰ্যাদা ক্ৰোধ সম্বৰণ কৰক দেৱৰাজ যজ্ঞৰ পুণ্য মোৰ নকৰিব সৰ্যাতি তই অথন্তৰৰ মূল দেৱৰাজ কথা নাই যজ্ঞ তই কোনো পণ্যৰ সেতু দেৱৰাজ খণ্ড জুৱাই লভিলে নৱ যৌৱন আৰু তাৰেই বিনিময়ত যজ্ঞপতি প্ৰতিদান ৰূপে সেই দেৱ প্ৰত্যক্তিয়ালী যজ্ঞৰ ভাগ দেবেন্দ্র তবে যজ্ঞ আমার কর্তব্য আৰু দেৱত্ব ৰক্ষাৰ আমাৰ দায়িত্ব অহংকারী তই স্বাৰ্থৰ ভিতৰত পুরন্দরে শ্ৰৱণ পুরন্দরে পাহরিলা তুমি খ্রিস্টাচারে সভ্যজনে বিরাজমানে যজ্ঞর স্থলিতে নকরি কাকু সম্মানে দাম্ভিকে বছরের প্রকাশিত নিজরে চরিত্র তোমারে নয় অশ্বিনী কুমারে যার সন্তানে অশ্বরূপী সূর্য আৰু অশ্বিনী ৰূপী সন্ধ্যাৰে বৈধ সন্তান তেওঁলোক শ্ৰৱণ তোৰ ইমান দুঃসাহস বৈঠৰ দিয়পাত এই দেৱ পুৰন্দৰ বৰ্য পালিবই এই বৰ্য পাহাৰে তোৰ দাম ভাজিবই গণেশ বজ্রকে লইতরে ইমানে অহংকারে নিশিনিলি তই এই ভিগুনন্দনকে নিশিনিলি তই গৌরতপবলকে আজি তই দেখিবি স্বচক্ষে এই শ্রবণের তপবলে কৰিছ অহংকাৰে সেই বজ্ৰ তোৰ হাততে সৰক লাগে কি বজ্ৰ মোৰ নেৰাই হাতৰ পৰা নাই এর হব নোৱাৰে চিৰস্থিতাৰে নিৰ্মিত বৰ্জ কি আচৰিত বৰ্জবোৰ নেৰাই হাতৰ পৰা দেৱৰ্ষি ৰক্ষা কৰক দেৱৰ্ষি ৰক্ষা কৰক নারায়ণ নারায়ণ দেবেন্দ্র দেৱৰ্ষি মহর্ষি স্বপনত নিশিনিলা এদিকে তপশালী তপস্বীর উপর
বৰ্ষ প্ৰসাৰ কৰিব খোজে আপুনি নাৰায়ণ নাৰায়ণ নোৱাৰিম নোৱাৰিম মই আপোনাক সহায় কৰিম দেৱৰ্ষি হে ভৃগুনন্দন মোৰ অপৰাধ আপুনি মাৰ্জনা কৰ সমীউক মুনি বৰ করুপনি পাত অহংকারত মত করু অপরাধ মূর্হমতি বুলি মুক কর কয়ু ধার দুনাই দুনাই করু হেওয়া তোজু শরণত হে ভৃগুনন্দন বৈদ্য বলে শ্রী কুমারক আর কোনোদিন নকৰো তিৰস্কাৰ দেৱত্ব প্ৰাপ্তিটো আৰু তেওঁলোকক মই দ্বিতীয় বাধা কৃপা কৰি ঘূৰাই লওক আপোনাৰ অভিশাপ দেবরাজ ভুল তুমি করিলা ময়ো তোমাকে দিয়েছিল শিক্ষণ অপরাধ তোমার করিল মার্জনা ওম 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 জয় দেবেন্দ্র দেবতার মাজত আৰু নানিবা বিভেদ ধন্যবাদ মহৰ্ষি আপোনাক জনাইছো আমাৰ হৰ্ষধ্য প্ৰণাম হে মহৰ্ষি কিদৰে কৃতজ্ঞতা জনাম আপোনাক আপোনাৰ কৃপাতে লভিলো আমি দেৱত্ব হে অশ্বিনী কুমাৰ দয় আমি মাথো কৰ্তব্যহে কৰিলো পালন বাকী সকলো প্ৰভু ভগৱন্তৰ কৃপা প্রভু আমি এই শ্রবণক কৰিছিলো পৰীক্ষা শ্ৰী কুমাৰ দয় প্ৰভু আজি সন্ধ্যা তোমালোকে অন্য দেৱৰ দৰে সমাধিকাৰ লাভ কৰিলা যথা ধৰ্ম তথা যশ যোৱা যোৱা এতিয়া তোমালোকে নিজ নিজ কাৰ্যত খোৱা গৈ ভাল প্ৰভু বৈকুণ্ঠ ধামে প্রভু এতিয়া সকলোৱে কওক জয় শ্ৰী হৰি জয় জয় শ্ৰী হৰি জয় শ্ৰী হৰি জয় জয় শ্রী হরি জয় জয় শ্ৰী হৰি জয় জয় শ্রী হরি জয় এই বুলি ৰংগমনে চলে দেৱ ঋষি দেৱেন্দ্ৰক দিলে শিক্ষা শ্ৰৱণ মহৰ্ষি দেৱেন্দ্ৰক দিলে শিক্ষা শ্ৰৱণ মহৰ্ষি দুষ্ট কদমিয়া প্ৰভু ধৰ্ম কথাপি
মোহ